আজি মই আপোনালোকৰ আগত মোৰ এই সৰু গাহৰি ফাৰ্মখন দেখাবলৈ লৈছোঁ। এই ফাৰ্মখন মই যেতিয়া প্ৰথম লকডাউন আৰম্ভ হৈছিল তেতিয়া আৰম্ভ কৰিছিলোঁ মোৰ স্বামীৰ অনুপ্ৰেৰণাত। মই বৰ্তমান 4-5টা গাহৰি বিক্ৰী কৰিলোঁ আৰু বিক্ৰী কৰি যথেষ্টখিনি উপকৃত হৈছোঁ। কিন্তু মই এতিয়া ভাবিছোঁ যে মই মাংসৰ কাৰণে আৰু গাহৰি নোপোহোঁ। সেইকাৰণে মই এতিয়া 4জনী মাইকী গাহৰি ৰাখিছোঁ পোৱালি দিয়াবৰ বাবে। বৰ্তমান এজনী গাহৰিয়ে পোৱালি দিছে, তাই 7টা পোৱালি দিলে। বৰ্তমান পোৱালিকেইটা ঠিকেই আছে, সিহঁতৰ সুন্দৰ হৈছে। আৰু ইহঁত যোৱা দেওবাৰ অৰ্থাৎ আজি 9 দিন হৈছে ইহঁত জগা। এইকেইটা পোৱালি ইহঁতে ধুনীয়াকৈ খেলি আছে। বৰ্তমানলৈকে মই ইহঁতক গা ধুওৱা নাই, আৰু কেইদিনমানৰ পাছত গাবিলাক পৰিষ্কাৰ কৰিব লাগিব। এতিয়া সৰু হৈ আছে। মাকক গা ধুৱাইছিলোঁ, ধুৱাওঁতে সিহঁতৰ গাত অলপ পানী ছিটিকি পৰিছিল কাৰণে হয়তো সিহঁতে কাঢ়িছে। ইহঁতক এসপ্তাহৰ ভিতৰতে আইৰণৰ বেজী দিব লাগে, আৰু সেইকাৰণে মই আইৰণৰ বেজী দিলোঁ। মাটি গঁৰালত থাকিলে আইৰণৰ বেজীটো নিদিলেও হয়, কাৰণ মাটিৰ পৰা যিটো গেছ উৎপন্ন হয় সেই গেছটোৱে আইৰণখিনি পোৱাত ইহঁতক সহায় কৰে। এইকেইটা পোৱালি 7টা, এজনী মাকজনী খোৱা বোৱাৰ যতন লোৱাৰ কাৰণে ক্ষীণাই যোৱা নাই, বৰ্তমান ঠিকেই আছে। এটা গাহৰি মই আজি 4 দিন হৈছে বিক্ৰী কৰিছোঁ, 20,000 পাইছোঁ। এইটো হৈছে পাঠা।